চানক্য ভি আপোনালোকৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আহিছোঁ এখন ধুনীয়া চাউথ ইণ্ডিয়ান ৰেষ্টুৰেণ্টত, নামটো হৈছে চেন্নাই কিটচেন। গুৱাহাটীত এই ৰেষ্টুৰেণ্টখন বহুত বেছি ফেমাছ হয়। আপোনালোকে যদি অথেণ্টিক চাউথ ইণ্ডিয়ান খানা খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই চেন্নাই কিটচেনত আহিব পাৰিব। এখন আছে খ্ৰীষ্টান বস্তিত আৰু এম্বিয়েঞ্চটো কিন্তু বহুত বেছি ভাল। আপোনালোকে পিছফালে দেখি গম পাইছে, চাৰিওফালে একদম ফুল চুল লগোৱা আছে আৰু ভিতৰতো মই গৈ আছোঁগৈ, বহুত বেছি ভিৰ হয়। আৰু ইয়াতে মই যোনখন চাউথ ইণ্ডিয়ান থালি আছে সেইখন খাম বুলি আহিছোঁ। মানে ফটোত চাই আছিলোঁ, মানে মই যেতিয়া ৰেষ্টুৰেণ্টখনৰ বিষয়ে মেপত চাই আছিলোঁ, ত' তেতিয়া থালিখন দেখিলে ভাল লাগিলে, সেইখন মই টেষ্ট কৰিম। ইডলিটো খাই থাকোঁ, ইডলি চাপা এইবিলাক খাই থাকোঁ। আজিলৈকে চাউথ ইণ্ডিয়ান থালি এখন টেষ্ট কৰা নাই, ছ' আজি ইয়াত যোনখন থালি আছে থালিখন টেষ্ট কৰিম। ত' বলক তেতিয়া আজি যোনটো ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। আৰু আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট থাকিলে, যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়াৰ উপৰি যদি ভিডিঅ' চাই ভাল পায় লাইক আৰু শ্বেয়াৰ কৰিবলৈ আশা কৰিলোঁ। আৰু আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব যে ভিডিঅ' চাই কেনেকুৱা পালে। ত' বলক তেতিয়া আজি যোনটো ব্লগ আছে সেইটো আৰম্ভ কৰোঁ। ত' ৰেষ্টুৰেণ্টখন আছে এখন চেন্নাই কিটচেন, ইয়াত লিখা আছে আপোনালোকে যদি খ্ৰীষ্টান বস্তি যোনটো মেইন ৰোড আছে মেইন ৰোডৰ ওচৰতে হয়, এইটো হৈছে খ্ৰীষ্টান বস্তি মেইন ৰোডটো দেখিছেনে, এই মেইন ৰোডতে হয়। মেপত যোনটো লোকেশ্যন চাই দিম বাৰু, ওচৰতে এইটো বাজাজ আছে, উন্নতি বাজাজ লিখা আছে এয়া। আৰু এইখন আছে আৰু মানে চাৰিওফালে ধুনীয়া একদম ফুল চুল লগোৱা আছে, ভাল লাগিছে এম্বিয়েঞ্চটো। এইটো হৈছে এম্বিয়েঞ্চটো আৰু এতিয়া ভিতৰলৈ গৈ লওঁ। আৰু ছাইডতে মই এটা বস্তু দেখাই লওঁ বুলি ভাবিছোঁ আপোনালোকক, ত' এইফালে চাটবিলাক বনায় তেওঁলোকে, আপোনালোকে যদি চাট খাই ভাল পায় তেতিয়াহ'লে ইয়াতে চাট বনাই এইবিলাক খাব পাৰিব। কিন্তু অৰ্ডাৰটো ভিতৰতে দিব লাগে, ৰেষ্টুৰেণ্টখন ভিতৰত আছে এইফালে। আৰু কিন্তু এম্বিয়েঞ্চটো কিন্তু ভাল লাগিছে, ধুনীয়া একদম ফুল চুল দিয়া আছে। ত' এইখনেই হৈছে ৰেষ্টুৰেণ্টখন, এতিয়া ভিতৰত গৈ লওঁ। আপোনালোকে যদি পিয়ৰ ভেজ খায় তেতিয়াহ'লে আপোনালোকে ইয়াতে আহিব, লিখাই আছেনে পিয়ৰ চাউথ ইণ্ডিয়ান ফুড ভেজ, আৰু ইয়াত নন ভেজ নাপায়, পিয়ৰ ভেজ পায়। আৰু ইয়াত চেন্নাই কিটচেন, ত' বলক এতিয়া আমি ভিতৰত যাওঁ। ত' এইফালে সেইটো আহি আপোনালোকে লেফ্ট চাইডে কাউণ্টাৰ পাব, এইটো আছে কাউণ্টাৰটো। আৰু এইটো হৈছে ভিতৰৰ এম্বিয়েঞ্চটো আপোনাক দেখাইছোঁ, বৰ বেছি ডাঙৰ স্পেচ নহয় আৰু সৰুও নহয় বেছি জোখৰ। ত' এয়া হৈছে ভিতৰৰ স্পেচটো, ধুনীয়া এম্বিয়েঞ্চ হয়, ধুনীয়া এ চি লগা আছে, ঠাণ্ডাত আপোনালোকে আৰামছে গৈ পেলাই খাব পাৰিব। আৰু যোনটো বাহিৰৰ নইজ আছে সেইটো প্ৰায় নাহে, এইফালে খাই আছে। ইয়াৰ যোনখন থালি আছে সেইখন থালিখন মই টেষ্ট কৰি মিলাইছোঁ। এইখন আছে ইয়াৰ স্পেচিয়েল থালি, চাউথ ইণ্ডিয়ান থালি, এইফালে কাউণ্টাৰ আছে, তাৰপিছত এয়া। আৰু এতিয়া ধুনীয়াকৈ বহি লওঁগৈ। আৰু এটা কথা ভাল লাগিছে কি, তেওঁলোকে যোনটো চাউথ ইণ্ডিয়ান ষ্টাইলৰ ড্ৰেছ হয়, ধুনীয়া একদম ড্ৰেছ আপ কৰিছে দেখিছেনে, চবেই ধুনীয়া একদম যি চাউথত যেনেকৈ ড্ৰেছ পিন্ধে যে ত' তেনেকৈ পিন্ধি আছে। আৰু সঁচাকৈ ভাল লাগিছে, মানে পুৰা যোনটো চাউথ ইণ্ডিয়াৰ ফিল আছে, মানে ফিলটো পুৰা আহিব ইয়াত আহিলে। ত' ইয়াৰ হৈছে ৰেষ্টুৰেণ্টৰ ভিতৰতো, সঁচাকৈ ৰেষ্টুৰেণ্টখন কিন্তু বহুত বেছি ভিৰ হয়, মানে অহা বা মই ইয়াত পুৰা মানুহ দেখি আছোঁ বুজিছেনে। ত' এইখনে হৈছে ৰেষ্টুৰেণ্টখন আৰু ইয়াত কিন্তু পুৰা মানে ভিৰ হয়, অহা বা মই মানে মানুহ পুৰা দেখিয়ে আছোঁ। এতিয়া তেওঁলোকৰ যোনখন মেনু আছে মেনুখন দেখাই দিওঁ। ত' এইখন হৈছে তেওঁলোকৰ মেনুখন, মেনুখন কিন্তু বহুত ধুনীয়াকৈ বনাইছে, ধুনীয়াকৈ এনেকৈ বান্ধি থোৱা আছে যেনে চেন্নাই কিটচেন। ইয়াৰ লোকেশ্যনটো যোনটো আছে লিখাই আছে আৰু যোনটো কণ্টেক্ট নাম্বাৰ আছে সেইটো দিছোঁ ইয়াতে। ইয়াৰ হৈছে তেওঁলোকৰ মেনুখন, এয়া মেনুখন যথেষ্ট ডাঙৰ হয়, বহুতখিনি আইটেম ৰাখিছে। আৰু মেনুখনৰ যোনটো মানে এইটো গ্লাছ টাইপত বস্তু দিছে যেনে পুৰা ডাঠ হয় একদম গধুৰ পুৰা। এয়া দোচা আইটেম, দোচা মানে বহুত ধৰণৰ আপোনালোকে দোচা পাব ইয়াত, কমচে কম 20 ধৰণৰ মানৰ আপোনালোকে দোচাই পাই যাব ইয়াত, মানে পুৰা দেখিছেনে এইবিলাক। আপোনালোকে মেনুখন চাই পেলাই আইডিয়াটো ল'ব পাৰিব ইয়াত যদি আহে, আগতে আপোনালোকে ভাবি ল'ব পাৰিব। তাৰপিছত এইফালে আছে এইটো মানে দোচা মানে বহুত আহিছে, এইকেইটা আৰু চানডে স্পেচিয়েল থাকে। যদি আপোনালোকে দেওবাৰ আহে তাহলে এই দুটা আইটেম আপোনালোকে খাব পাৰিব, মাইছৰ বোন্দা প্লাছ থাকতে ইডলি এয়া। তাৰপিছত স্পেচিয়েল দোচা মানে দোচাৰ মানে ইমানেই ভাগ আছে নহয় আপোনালোকে ভাবিব নোৱাৰে, মানে এজক এয়া চব দোচা হয়, এইটো লিখা আছে কেৰট দোচা, টমেটো, ভেজিটেবল, মানে অসংখ্য মানে দোচা আছে, যে এইটো ৰাৱা দোচা, প্লেইন দোচা বুজিছেনে, উত্তপম আছে, উত্তপমো কেইবাটাও ভাগ আছে এইখিনি। তাৰপিছত এইটো চাউথ ইণ্ডিয়ান থালিটো মই যোনটো খাম বুলি আহিছোঁ ইয়াতে, ত' এইটো হৈছে ইয়াত এইখিনি বস্তু পাব পোৱা যায়। আৰু এইখন হৈছে 290 আৰু জি এছ টি এক্সট্ৰাকৈ লাগিব 300 মান হ'ব চাগে, বহুতখিনি আইটেম আপোনালোকে পাই যাব ইয়াতে থালিখনত। তাৰপিছত এইফালে ইয়াৰ চাউথৰ যি কালচাৰটো আছে, কালচাৰটো তেওঁলোকে ধুনীয়া ফটো লগাইছে। আৰু ইয়াৰ আমাৰ অসমৰ বিহু সেইটো, আৰু ইয়াৰ কামাখ্যা মা কামাখ্যা মন্দিৰ, আৰু ইয়াৰ ৰংঘৰ। ত' এইখনেই হৈছে তেওঁলোকৰ মেনুখন। ত' মই যিহেতু হোটেল বা ৰেষ্টুৰেণ্টত আহিলে ইয়াৰ মালিকৰ লগত কথা পাতোঁ, এইফালে মোৰ ওচৰত চেন্নাই কিটচেনৰ মালিক আছে। দাদা আপোনাৰ নামটো জানিব পাৰিমনে, আপোনাৰ নামটো জানিব পাৰিমনে? মোৰ নাম মুৰলীধৰণ। আচ্ছা, আপোনালোকৰ এখন কিমান দিন হ'ল আৰম্ভ কৰা? মইতো 7 years 5 years 5 years। ৰেছপন্সটো কেনেকুৱা পাইছে আপোনাৰ? ভাল, ঠিক আছে। ত' বিশেষকৈ আপোনালোকৰ কোনটো বস্তু ইয়াত বেছিকৈ চেল কৰিছে? চাউথ ইণ্ডিয়ান ডোচা, ইডলি বড়া, উপমা, ইডলি বড়া সবে মানে চাউথ ইণ্ডিয়ান। আৰু এখন পিয়ৰ ভেজ, পিয়ৰ ভেজ, পিয়ৰ ভেজ। আপোনাৰ টাইমিংটো ক'ব নেকি? মৰ্ণিং 8 o'clock আৰু গধূলি হ'ল আপুনি 9:30। অ'কে অ'কে। হা, অৰ্ডাৰ কৰিব পৰা কিবা ব্যৱস্থা আছে নেকি অনলাইন? হা,
অনলাইন নহয় ন মানে ইয়াতে হে খাব হলি আই খাব মানে পাকি হৈ যাব পেকিং কই নিব পাইব কি অনলাইন সার্ভিস অনলাইন ওকে ঠিক আছে থ্যাংক ইউ অনলাইন আপনি লাভ নেই না একো লাভ নেই কি লাভ আছে এই গানো মই অনলাইন নাই দিয়ে নাই মতলব ইয়াতে আহিলে সবে টেস্ট কৰিব হয় হয় ঠিক আছে থ্যাংক ইউ থ্যাংক ইউ স্যার মালিকজন যেহেতু ব্যস্ত আছে এখানে বড় বেশি কথা নুসুদিলো আর এটা যখন থালি আছে থালিখন মানে অর্ডার করেছো আর আহিলে আপনার দেখাই আছে তো ফাইনালি যোনটো মোৰ থালি আছে এটা আহিগল এবার কই দিব নেকি ইয়াত কি কি আছে এটো সাম্বার সাম্বার এটা সুইট ডিশ না কি হয় এটো আদিয়াল এটো রসম এটো বানানা চিপস বানানা চিপস তাছত ফলে পাপড় আৰু পুৰি এটো পনীৰ ওকে আৰু এটা ফিল্টাৰ কফি দিব তো এখন আছে থালিখন এখন এওঁলোকৰ স্পেশাল থালি হয় সাউথ ইণ্ডিয়ান এই যে কিমানখিনি আইটেম ৰাখিছে আৰু পাপৰ মানে লুচিকেইটা দিলত বাকী ভাত চাত ভাত খাই গৈছে পুৰা একদম ফুলা ফুলা ৰুচি মই মোৰ হাতটো লাগি মানে হেৰি হৈ গৈছে চ' এয়া এইখন আছে স্পেচিয়েল থালি এতিয়া টেষ্ট কৰিব লাগে এতিয়া যোনখন থালি আছে এখন টেষ্ট কৰিম মই এইখন আছে থালিখন বহুত বেছি ডাঙৰ থালি হয় এখন যদি খালি খাবলৈ হয় মানে পেটটো পুৰা খালি কৰি আহিব লাগিব এইখন থালিখন আপোনালোকে যদি ইচ্ছা কৰে এইখন আপুনি দুজনেও ভাগ কৰি খাব পাৰিব এইটো আৰু ইয়াৰ উপৰি মানে ইয়াত আজি যোনটো স্পেচিয়েল আছে চলে বতৰে এইটো মানে বেলেগ এজনক দিছে মোৰ কিন্তু যোনটো চলে আছে এইটো কালাৰটো ইমানেই ধুনীয়া লাগিছে দেখিবলৈ মানে দেখিয়ে খাওঁ খাওঁ লাগিছে কিন্তু এইখন থালিখন যিহেতু লৈ ল'লোঁ দুইটা বস্তু খাব নোৱাৰিম সেইকাৰণে এইখনটো লৈছোঁ আৰু এফালৰ পৰা টেষ্ট কৰি যাম সঁচাকৈ বহুত বেছি টেষ্টি লাগিছে দেখি পেলাই প্ৰথমতে এইখিনি চাইড কৰি লওঁ এতিয়া খাবলৈ বেছি ভাল হ'ব এতিয়া যোনখন খালি থালিখন মই টেষ্ট কৰিম কোনটো বস্তু কোনটো লগত খাব লাগে ইমান কম্বটো হৈছে মই নাজানো বাৰু এফালৰ পৰা টেষ্ট কৰি যাম এইটো হৈছে কলৰ চিপছ পুৰা ক্ৰিস্পি হয় একদম মুখত দিয়া মানে অলপ কাৰু কাৰু আহিছে আৰু বহুত সঁচাকৈ সোৱাদ লাগিছে মানে খাই চিপছটো খাই ভাল লাগিছে তো পুৰি এখনকৈ লৈ লওঁ আৰু এইটো যে পুৰিটো পূৰা ফুলা পুৰি দি আছেনে পূৰা আৰু ফাৰ্ষ্ট এইটো পনীৰ আছে পনীৰটোকে মই ট্ৰাই কৰিম দেখিছেনে গ্ৰেভিটো কিন্তু বহুত ধুনীয়া আছে ওপৰত ধুনীয়া তেল এয়া বেৰিং আছে তো পনীৰটোকে টেষ্ট কৰিম এতিয়া এয়া আছে পনীৰৰ পিচটো আৰু এইখন যিহেতু পিয়'ৰ ভেজ ৰেষ্টুৰেণ্ট হয় আপোনালোকে যদি ভেজ খাই তেতিয়াহ'লে ইয়াত আহিব পাৰিব এয়া ৰেষ্টুৰেণ্টখনৰ মানে ভিৰটো দেখি বুজিব পাৰি মানে খানাটো যে ভাল বুলি আৰু সঁচাকৈ যোনটো পনীৰ আছে পনীৰটো বহুত বেছি টেষ্টি আছে আপোনালোকে ট্ৰাই কৰিব তাৰপিছত এইটো এটা দিছিলে নামটো মই পাহৰি পাহৰি গৈছোঁ মই স্ক্ৰীণৰ পিছত দি দিম বাৰু চ' এইটো এটা হয় ফালে এইটো মিক্স ভেজ টাইপত বনাইছে এয়া ৰেভলিউশ্যনে এইটো নাৰিকল তেলত বনাইছে আপোনাৰ নাৰিকল তেলৰ যোনটো সোৱাদ আছে মানে সেই সোৱাদটো আহিছে নাৰিকল নাৰিকল এটা তো এতিয়া যোনটো আৰু এটা চব্জি আছে এইটো টেষ্ট কৰিম বাহ এইটো এটা আছে চব্জি অ'কে এই নামবিলাক বেলেগ বেলেগ হয় নামবিলাক যিহেতু মানে মনত নাথাকে এনে চব্জি বুলিয়ে কৈছোঁ আৰু আৰু পুৰিখন মানে ভাল বনাইছে পুৰিখন তাত টেষ্ট এটা আছে পুৰিটো এইজনে পূৰা ফুলা ফুলা একদম পূৰা চফ্ট হয় পুৰিটো এতিয়া এটা এইটো দিছে এইটো শুকান ভাজি টাইপত দিছে নামবিলাক মানে এবাৰ যিহেতু আজি প্ৰথম হেৰি হৈছে নামবিলাক মনত নাথাকে তো এই নামবিলাক মই স্ক্ৰীণত দি দিওঁ আপোনালোকে গম পাই যাব তো এইটো এটা টেষ্ট কৰোঁ আৰু নাৰিকল তেলত গোটেই বনাইছে আপোনাৰ নাৰিকল তেলৰ মানে সোৱাদটা আছে ভাবিছোঁ এইটো হৈছে আৰু এইটো
এই ভাম ভাজি বুলি যে কয় আসলে আমার অসমীয়া কব গেলে ভাজি হয় মানে কিন্তু সাউথ ইন্ডিয়ান নামটো বেলেগ হয় এই হয় যে কবি ভাজি মানে নারিকল তেলত বনাইছে কারণে নারিকল তেলের সোৱাদ পাইছে কিন্তু আপনাকে যদি মানে ঘপকে খাই গম নাপায় যে মানে কবি যে আর গ্রিন মটর দিয়া আছে রসম বলি আছে এই টেস্ট করিম এই হচ্ছে রসম এই এনে টেস্ট করে চাই অকান টেঙা টেঙা হয় টেঙাটো মানে টেঙা টেঙা কিহৰ লগত বনাইছে নাজানো বাট এইটো সোৱাদটো মানে টেঙা হয় বস্তুটো এইটো যদি খাই দিয়ে মানে পুৰা পেটটো ৰিফ্ৰেছ হৈ যাব ধুনীয়া একদম টেঙা অকণমান খালি জ্বলাও আছে ইয়াতে তাৰপিছত ভাতটো খাই চাওঁ খালি অলপ ভাত লৈ লওঁ বেছি নহয় অলপ লওঁ কিন্তু ভাতটো লৈ লওঁ তাৰপিছত পাপৰডোখৰ লৈ লওঁ পাপৰটো যদি তেনেকৈ ভাঙি পেলাই খায় আৰু এয়া আৰু এইটো হৈছে চাম্বাৰটো তো এইটো হৈছে তেওঁলোকৰ চাম্বাৰটো টেষ্ট কৰি চাওঁ এনেকৈ অ'কে তো ইয়াক টেষ্ট কৰোঁ চাম্বাৰটো কিন্তু আল্টিমেট বনাইছে চাগে চাম্বাৰটো মই এক্সট্ৰাই খাই চাওঁ আৰু পুৰা ডাঠ হয় একদম পনীয়া যোনটো চাম্বাৰ নহয় কিছুমান আচলতে পনীয়া হয় ইয়াত পুৰা ডাঠ দিছে বাহ মানে আল্টিমেট বনাইছে চাম্বাৰটো আল্টিমেট চ' এয়া গোটেইখিনি মিক্স আপ হৈ গৈছে চ' অলপ পনীৰত লৈ চাওঁ চবতকৈ মোৰ এতিয়ালৈকে পনীৰৰ যোনটো আছে সেইটো ভাল লাগিছে খাই তাৰপিছত এইটো ভাল লাগিছে প্লাছ যোনটো চাম্বাৰ আছে চাম্বাৰটো ভাল লাগিছে খাই পেলাই বাকী এতিয়া এইটো টেষ্ট কৰিব আছে এইটো দাইলটো হয় এইটো দাইলটো টেষ্ট কৰিম এতিয়া অলপ ভাত লৈ লৈছোঁ এইফালে আৰু প্লাছ এইটো পাপৰটো আছে চাউথ ইণ্ডিয়াটো এনেকৈ পাপৰ ভাতৰ এইটো পাপৰটো ভাঙি খায় এইটো দাইলটো হয় দাইলটো ধুনীয়া একদম ডাঠ হৈ যায় চ' এয়া আৰু ইয়াত ধুনীয়াকৈ এইটো নৰসিংহ যোনটো পাত আছে এইটো দি পেলাই তেল মাৰি দিয়ে এয়া নৰসিংহ পাত নাৰিকলৰ চাটনি লৈ লওঁ এয়া তো চাউথ ইণ্ডিয়ান থালিৰ প্ৰথম ৰাপ হয় দাইলৰ লগত প্ৰথমতে মই যিহেতু চাম্বাৰটো দিছিলোঁ তাৰপিছত পাপৰটো দিছিলোঁ সেইটো ইমান ভাল লাগিছে কিন্তু যোনটো দাইলৰ লগত মানে যোনটো ফ্লেভাৰ আহিছে পাপৰটো দি পেলাই মানে মানে বুজাব নাই বেলেগ এটা মানে সোৱাদ আহিছে সঁচাকৈ এইটো তেওঁলোকে মানে সেইকাৰণে আচলতে এই ভাতটোৰ লগত মানে পাপৰটো মিক্স কৰি খাই চিৰিয়াছলি মানে এইটো এইটো আপোনালোকে যদি আহে নহয় ইয়াতে এই যোনটো কম্বো আছে এইটো যিকোনো চাউথ ইণ্ডিয়ান ৰেষ্টুৰেণ্ট গ'লে আপোনালোকে দাইল পাপৰ আৰু এইটো ট্ৰাই কৰিব যদি ইয়াত আহেতো ইয়াত আপোনালোকে ট্ৰাই কৰিব পাৰিব টেষ্টি বনাইছে সঁচাকৈ পাপৰটো দি ধুনীয়াকৈ আহিলোঁ অ'কে তো এয়া চিৰিয়াছলি দাইলৰ সৈতে মানে পাপৰটো মানে আল্টিমেট লাগিছে আপোনালোক যদি এনেকৈ আপোনালোকে পাৰিলে ইয়াত আহি পেলাই এই যোনটো কম্বো আছে ট্ৰাই কৰিব তাৰপিছত এইটো ৰাইটা আছিলে ৰাইটাৰটো চিম্পুলকৈ বনাইছে বুন্দি ৰাইটা নহয় ঠিক ঠাক আছে ৰাইটাৰটো ইমান ভাল নাই পোৱা বাকীখিনি বস্তুকেইটা আল্টিমেটলি দাইলটো ভাল লাগিছে খাই পেলাই চাম্বাৰটো ভাল লাগিছে এই চব্জিকেইটাও ভাল লাগিছে তো আপোনালোকে যদি আহে এই থালিটো ট্ৰাই কৰিব পাৰিব আৰু প্ৰাইচটো হৈছে 290 প্লাছ জি এছ টি লাষ্ট এটা বস্তু আছেগৈ সেইটো হৈছে এই মিঠাইটো এইটো কি বুলি কয়টো তো এইটো চেৱাই হয় এইটো টেষ্ট কৰিম এতিয়া সেইটো আচলতে আমাৰ লোকেল ভাষাত চেউৰ বুলি কয় সেইটো খাই ভাল লাগে এইটো চেৱাই আচলতে কিন্তু আমিতো মানে মানে চেউৰ বুলিয়ে কওঁ আৰু খা টেষ্ট কৰোঁ ইয়াত কিচমিচো দিয়া আছে এফালে বাও
ৰাজীৱ হিৰুৰ ডিমাণ্ড আছে, আশা কৰিলোঁ আপুনি বিচাৰি ভাল পালে বুলি। আপোনালোকে যদি চাউথ ইণ্ডিয়ান যদি যোনটো অথেণ্টিক সোৱাদ আছে সেইটো যদি ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে আহিব পাৰিব। ৰেষ্টুৰেণ্টখনৰ নামটো হৈছে চেন্নাই কিটচেন আৰু এইখন আছে খ্ৰীষ্টান বস্তিত। ইয়াৰ যোনটো লোকেশ্যন আছে সেইটো মই ডেছক্ৰিপশ্যন দিয়া আছে, আপোনালোকে যদি ইচ্ছা কৰিছে তেতিয়াহ'লে আহিব পাৰিব। যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, সদায় ঘৰতে য'ত বিচাৰ থাকিব ভগৱান নামলৈ কাম কৰি যাব ইনি সকলো হৈ আৰু সদায় হাই দিবলৈ চেষ্টা কৰিব। ভিডিওটো সামৰি দিম বুলি ভাবিছিলোঁ কিন্তু মানে যিহেতু ফিল্টাৰ কপি থাকি গৈছিলে যদি অকণ দেৰি হ'ল, মই চামুচমান মিক্স কৰিলোঁ চেনি, চেনিটো এক্সট্ৰাকৈ যদি থাকে নিজৰ ইচ্ছা অনুসৰি লগ পাই যেনিবা লচ্চি লৈছোঁ, লচ্চিটো ট্ৰাই কৰি দিলোঁ। এতিয়া যোনটো কফি আছে কফিটো আমিটো হৈছে ফিল্টাৰ কপিটো, তো চাউথ ইণ্ডিয়ান ৰেষ্টুৰেণ্ট যদি আহিবলৈ ফিল্টাৰ কফি ট্ৰাই নকৰোঁ কেনেকুৱা হ'ব যদি ট্ৰাই কৰোঁ এতিয়া। ধুনীয়া লাগিছে খাই, সঁচা কথা ক'বলৈ গ'লে ফাৰ্ষ্ট টাইম মই এইটো ফিল্টাৰ কফি ট্ৰাই কৰিছোঁ, সঁচাকৈ ভাল লাগিছে। কফিটো এনেই নৰ্মেল অকণমান কাঢ়া হয় বস্তুটো, অলপ কাঢ়া কাঢ়া লাগিছে। এইটো হৈছে কফিটো, বাহ ধুনীয়া লাগিছে কিন্তু খাই।